গাইজ, ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ আপোনাৰ সকলো ভালে আছে, মোৰো ভালেই। আৰু আপোনালোকতো হয়তো জানেই মই মা ঘৰত আছোগৈ। আৰু আজি তিনিদিনমানে হ'ল মা ঘৰত অহা, আৰু যেতিয়াৰ পৰা আহিছোঁ অকল বৰষুণে দিয়ে আছে আৰু আজিহে অকণমান ৰ'দটো দিছে, নহ'লে কাপোৰ মেলিবলৈ ঠাই নাইকিয়া হৈ গৈছিলে। আৰু আজি আমাৰ ঘৰত আলহী আহিব, আৰু কোন আহিব এইটো আপোনালোকক আগলৈ দেখাই যাম। আৰু ভিডিঅ'টো ষ্টাৰ্ট নকৰাৰ আগতে প্ৰডাক্ট দুটাৰ কথা কৈ দিওঁ। যিহেতু মোৰ এক্সেচ মানে চুলি সৰি আছিলে, কাৰণ ডেলিভাৰীৰ পিছত চুলি সৰেই কিছুমানৰ, আৰু প্ৰেগনেণ্ট সময়ত ইমান অহা সৰা নাছিলে মোৰ, কিন্তু এতিয়া ব্ৰেষ্ট ফিডিং কৰোঁতে বহুত চুলি হৈছে। চ' সেইবাবে মই দুটা প্ৰডাক্ট ট্ৰাই কৰিছোঁ মামা আৰ্টৰ। যিহেতু এইটো হৈছে মামা আৰ্টৰ অনিয়ন শ্বেম্পু, আৰু ইয়াৰ লগতে কণ্ডিচনাৰো আহিছে। এইটো হৈছে কণ্ডিচনাৰ, আৰু দুটা প্ৰডাক্টটো বহুত ভাল। আৰু ইয়াৰ চাওঁ, আগতকৈ অকণমান মানে ৰিজাল্ট ভাল পাইছোঁ, হেয়াৰ ফল অকণমান কম হৈছে আৰু চিল্কিও হৈছে, নহ'লে বহুত য'ত লাগি থাকে। চ' আপোনালোকে ট্ৰাই কৰি চাব মামা আৰ্টৰ প্ৰডাক্ট। আৰু ইয়াৰ প্ৰাইচ হৈছে 349, শ্বেম্পু 349, আৰু কণ্ডিচনাৰো 349। মামা আৰ্টৰ প্ৰডাক্ট মই আগৰ পৰাই ভাল পাওঁ, কাৰণ ইয়াত চালফেট ফ্ৰী হয়, নাৰিছ কৰে হেয়াৰ, ষ্ট্ৰেণ্ড কৰে ৰুট বা, আৰু হেয়াৰ ফল কণ্ট্ৰল কৰে, চাইন কৰে। চ' সেইবাবে ট্ৰাই কৰি চাওঁ আপোনালোক। ফাইনেলি আহি গ'ল মোৰ বেষ্ট ফ্ৰেণ্ড, চেন্নাইৰ পৰা আহিছে। একচুৱেলি তাই দুদিন আগতে চেন্নাই গৈছিলে, তাক মই দিলীপ অকণমান দিবলৈ গৈছিলোঁ তেনেকৈ ভিডিঅ' কৰি। তাই আহিলেগৈ ঘৰ, আৰু আহি গম পালেছোঁ মোৰ ঘৰত আছে, সেইকাৰণে দৌৰি দৌৰি আহিলেগৈ নিমখ চাবলৈ। চ' আজি বেষ্ট ফ্ৰেণ্ড আহিছে, সেইবাবে অকণমান পৰ্ক লৈ আনিছোঁ, দিনৰ পৰা বনাই আছে, ড্ৰাই ফ্ৰাই কৰি আছে, আৰু আজি লাই শাকৰ লগত বনাম। খাই কোনে কোনে ভাল পায় কমেণ্ট কৰিব, আৰু যিসকলে নাখায় তেওঁলোক বেয়া নাপাব, যিহেতু আমাৰ মিচিং ঘৰত অকণমান চলেই, সেইবাবে অকণমান দেখাই দিছোঁ। মই ইমানো নাখাওঁ, কিন্তু কেতিয়াবা খাওঁ আৰু। এয়া লাইশাক আৰু আলু দিনো এতিয়া। চ' কেঁচা বানা কেনেকুৱা হৈছে খাবলৈ? মজা বেয়া হ'লে মজা বুলিয়ে ক'ব, কিন্তু সঁচাকৈ ভাল হৈছে। বিহাইণ্ড দি কেমেৰা চ' গাইজ, ৰাতি তাইৰ কাৰণে কেক বনাই আছিলোঁ। তাই হয়তো মোৰ কেক বনাই কেতিয়াও খাই পোৱা নাই মানে, বিয়াৰ পিছত এতিয়া বহুদিনৰ পিছত লগ পাইছোঁ, সেইকাৰণে তাইৰ কাৰণে কেক বনাই আছিলোঁ, চিম্পল স্পঞ্জ কেক। এতিয়া ৰাতি হ'লেই, এতিয়া বহুত দিনৰ মূৰত মোৰ বেষ্ট ফ্ৰেণ্ডজনীক লগ পাইছোঁ, সেইকাৰণে আমি খোৱা নাই এতিয়ালৈকে, নিমখ মায়ে খোৱাই আছে, এনে বাহিৰত অকণমান ৰাতি দুই এনজয় কৰি আছোঁ, কাৰণ তাই কালি তাই যায়গৈ, এদিনে থাকে আৰু, এতিয়া সেইকাৰণে অকণমান টাইম স্পেণ্ড কৰি আছোঁ। আৰু তাই মোৰ বেষ্ট ফ্ৰেণ্ড সৰুৰ পৰা এতিয়ালৈকে, আমাৰ মোৰ বাইছ বছৰে হ'ল ফ্ৰেণ্ডশ্বিপৰ, মানে একেবাৰে আৰু জন্মৰ পৰা, মানে আৰু আমি লগতে আছোঁ, লগতে ডাঙৰ দীঘল হৈছোঁ, লগতে পঢ়িছোঁ। এতিয়া মই বিয়া হোৱাৰ পিছতে আমি অকণমান ছেপাৰেট আছোঁ, নহ'লেতো আমি লগতে থাকোঁ ন, মানে কি ক'ম আৰু, আমাৰ বন্ধু সেনেকুৱা, মানে মই গলতি কৰোঁ যদি ইয়াক ফচাওঁ, সি গলতি কৰে মোক ফচায়, ফ্ৰেণ্ড মানে মানে ঘৰত মানে মিছা ক'ব লাগে যদি মানে মই ইয়াক কওঁ আৰু সি মোক লৈ পেলাই কয়, আৰু সেইটোৱে ফচাই বুলি নহয় আৰু। আৰু তাই অকণমান হেল্থটো বেয়া হৈছে, তথাপিও যে মোৰ মানে মানে নিমখ চাবলৈ ইমান দূৰৰ পৰা আহিছে, অৰুণাচল পৰা, বেছি দূৰ নহয়, হামতি ন, হামতি ইমান দূৰ নহয়, তথাপিও আহিছে যে মানে, আৰু সেইটোৱে আৰু, মোক মিছ কৰিব নালাগে।
So, I'm going to go to the next one. So, I'm going to go to the next one.